কথা আৰু কণ্ঠ ধৰিত্ৰী। মৰমৰ জোনাক, মৰমবোৰ সযতনে ৰাখিছা বুলি দৃঢ় বিশ্বাস। আজি আকৌ পঠালোঁ তোমালৈ বুলি বহু মৰম, নিজৰ বুলি আদৰি ল'বা। ভালে আছা জোনাক? বাট চাইছা মোলৈ, মই যোৱালৈ তুমি? অনুভৱে কিয় জানো কাণে কাণে কৈছেহি এই বুলি। বহাগ সমাগত, উন্মনা মনো অধীৰ বহাগত চেনাইত পাবলৈ। অযুত মৰম আৰু শুভেচ্ছা তোমালৈ ৰঙালী বিহু। জোনাক, যোৱাবাৰ যে কুমুঠা মনটোলৈ অভিমান কৰিছিলা গামোচা এখন নিদিলোঁ বুলি, মনত আছে জোনাক? সেয়ে জানা যান্ত্ৰিকতাৰ মহানগৰীত থাকিও কাক চাপিছিলোঁ এইবাৰ তাঁতশালৰ। বুটা বাচিব নেজানো, কিন্তু নেজানো যদিও শিকিবলৈ অপাৰ চেষ্টা, মাথো তোমাৰ বাবে। কাৰণ মোৰ চেনাইত নিজ হাতে বোৱা এখনে বিহুৱান দিবলৈ। মাকো আৰু মহুৰাটো প্ৰথম হাত দিলোঁ জানা। মৰমবোৰ মৰম কৰি বুকুতে বান্ধিলোঁ। তোমালৈ বুলি বিহুৱানখন মই লগালোঁ। গুৱাহাটীত সকলো ব্যস্ত জোনাক। গামোচাখননো কি ইয়াত বহুতে নাজানে। চাগে ময়ো নাজানিছিলোঁ, গাঁৱৰ গোন্ধ কি একেবাৰে বুজিয়ে নাপাইছিলোঁ। এইবাৰ যাম ভাবিছিলোঁ জোনাক, এইবাৰ যাম ভাবিছিলোঁ তোমাৰ গাঁৱলৈ। গাঁৱৰ একা বেকা আলিৰে গৈ পথাৰত নামিবলৈ। তুমি আহিবা মোক নিবলৈ, অভিমানবোৰ সামৰি কথাৰ বুকুচাত দুয়ো উমলিম মাছ নিশালে। জেতুকা বোলাবা মোৰ দুহাতত, খোপাত গুজিবা কপোৰ তোমাৰ চোতালত। ৰিহাও পিন্ধিম, গগনাও বজাম, শিকাই ল'বা তুমি তোমাৰ গাঁৱত। তোমাক পাম বিহুত, তোমাক পাম বিহু গাম, ঢোলটি বজাবা বিহুটি গাম, মৰমেৰে তোমাক উমলাম। এনেকৈ অযুত সপোন ৰচিলোঁ এইবাৰ। কিন্তু বিধিৰ কি লিখন, এইবাৰ অসমত বিহুও নাই, চেনাইৰ কাষলৈ যোৱাৰ সুবিধাও নাই। একো নাই জোনাক, একো নাই, অহাবাৰ বিহুতে নাচিম দিয়া একেলগে, আৰু যাচিম তোমাক এইবাৰৰ বিহু। নকৰিবা অভিমান, নকৰিবা, নোৱাৰিম যাবলৈ জানা, পাতিবলৈ বিহু তোমাৰ গাঁৱৰ ৰঙালী পথাৰত। ক্ষমা কৰিবা জোনাক, তোমাৰ মৰম তই।